प्रिंटर्स, लैपटॉप्स, कैमरास, इंटरेक्टिव टच पैनल, स्पीकर्स, नोट काउंटिंग मशीन, गेमिंग पीसी एंड ऑल एक्सेसरीज। हेलो एवरीवन, वेलकम टू बिजेटेरस। आरो आज इते आइछु आपनलोग दि मेरी शॉर्ट टूर बोलक वीडियो आरंभ करू। এতিয়া আছো আমি ক্যাননৰ পিক্সমা জোন, যত আপুনি ক্যাননৰ গোটেইকেইটা প্ৰিণ্টাৰ্ছ আৰু লগতে প্ৰত্যেকটো এক্সেচৰিজ পাই যাব। আৰু নেক্সট যদি আপোনাক বেলেগ কোম্পানীৰ এপছনৰ প্ৰিণ্টাৰ্ছ লাগে ইয়াতে পাই যাব। লগতে আছে ইণ্টাৰেক্টিভ টাচ পেনেল, যত আপুনি মাল্টিপল কাম কৰিব পাৰে, চাব পাৰে, একদম বঢ়িয়া হয়। ইয়াতে মানে গোটেইখিনি আছে আৰু। লগতে ইয়াতে আপোনাৰ ইয়াৰফোনচ, লেপটপটো আছে, গোটেইকেইটা কোম্পানীৰ চব লেপটপ আছে। আপোনালোকে গেমিং লেপটপ, গেমিং পিচি যি লাগে পাই যাব। নেক্সট আমি আহি গ'লোঁ ইপিনে, কেমেৰা আছে, ক্যাননৰ কেমেৰা ল'ব পাৰে। আৰু JBL স্পীকাৰ, যদি আপোনাক সৰু ডাঙৰ মিডিল যেনেকুৱা স্পীকাৰ লাগে সব পাই যাব, ঠিক আছে। এনেকুৱা JBL স্পীকাৰ আছে, চাওক বহুত বঢ়িয়া। নেক্সট ইয়াতে আপোনাৰ অফিচ ওয়ার্কৰ কাৰণে যদি লেপটপছ লাগে সেইবিলাকো পাই যাব, গোটেই একদম কমৰ পৰা বেছি মানে সকলো প্ৰাইচ ৰেঞ্জত পাই যাব। নেক্সট আপোনাৰ ইয়াতে আছে মাউছ, কীবোৰ্ড, এক্সেচৰিজ সব আছে। ইয়াতে আছে আপোনাৰ মাল্টিপল ডিছপ্লে ছেটআপ, য'ত আপোনালোকে যদি ট্ৰেডিং কৰিব বিচাৰে বা কোনোবাই এডিটিং কৰি ভাল পায়, কোনোবাই গেমিং কৰি ভাল পায়, তেওঁলোকৰ কাৰণে এনেকুৱা এটা মাল্টিপল ডিছপ্লে ছেটআপো পাই যাব। আপোনালোকে বিজেটাৰ্ছত আহিলে পাই যাব। নেক্সট আপোনাৰ যেনেকুৱা ধৰণৰ কীবোৰ্ড লাগে, মেকানিকেল কীবোৰ্ড, নৰ্মেল কীবোৰ্ড, সব টাইপৰ কীবোৰ্ড আছে আপোনাৰ ইয়াতে। চাওক এনেকুৱা প্ৰচেচাৰ সব বস্তু আছে। আৰু নেক্সট আছে আপোনাৰ নোট কাউণ্টিং মেচিন, যদি নোট কাউণ্টিং মেচিন আপোনাক লাগে ইয়াৰ পৰা ল'ব পাৰে দেই। আপুনি যদি ক্ৰিকেট চাই ভাল পায় তেনেহ'লে প্ৰজেক্টৰো ল'ব পাৰে, লগতে মিটিং সব কামতে ইউজ হয়। চ' এনেকুৱা প্ৰজেক্টৰো আপোনালোকে ইয়াতে পাই যাব। লাষ্ট বাট নট লিষ্ট, আপোনালোকে ইয়াতে পাই যাব CCTVৰ প্ৰত্যেকটো ফেচিলিটি, মানে CCTV কেমেৰা, ছাৰ্ভিলেন্স কেমেৰা সব পাই যাব। আপোনাক 10টা, 20টা, 30টা যেইটা আপোনাক লাগে গোটেইকেইটা পাই যাব। ইয়াতে আহিব পাৰে আপোনালোকে, তলত দিয়া নম্বৰত আপোনালোকে যোগাযোগ কৰক। আৰু স্পেচিয়েল অফাৰো চলি থাকে, ত' আহিব নাপাহৰিব। সকলোকে লগ পাম, ধন্যবাদ।